কিবা কোনো রিয়েলিস্টিক হলে বলবো মোৰ আমাৰ মাটিৰ ফুতুলি হয় হয় ফুতুলিবোৰ প্ৰায় হেৰাই গৈছিলে হয় এবো আমাৰ গৰখীয়া বাদ্য বুলি কোৱা হয় বিহুত আমাৰ বজোৱা হয় তাৰ পৰা বনাইছোঁ এটা নাৰিকলৰ টুকুৰা ইয়াতে বাইটো বনোৱা আছে একটাৰা আৰু এইটো আমাৰ হেৰাই গৈছিলে ডগৰ নমস্কাৰ আন এটা ব্লগলৈ মই চেনেললৈ স্বাগতম জনাইছোঁ মই চানি আৰু বৰ্তমান উপস্থিত হ'লোঁ পাঠৰা ঘৰত এয়া বেকগ্ৰাউণ্ডত দেখিছে এয়া সকলো এয়া বাঁহৰ চব বাঁহৰ এয়া এইবোৰ বাঁহি বনিব এইবোৰ প্ৰচেচিঙত আছে আৰু ব্লগটো আজি বহুত ভাল হ'ব আৰু যিসকল মোৰ চেনেলে নতুনকৈ আহিছে এটা ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব চবলোক ভিডিঅ'টো আৰম্ভ কৰোঁ হয় আৰু এইফালে এয়া দেখিছে দাদাৰ স্কুল এয়া বাঁহীৰ নামে আছে দাদাৰ ফোন নম্বৰ আছে ধুনীয়াকৈ এড্ৰেছসমূহ সব দিয়া আছে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব বৰ্তমান আহি পালোহি এয়া দাদাৰ ওচৰত আপোনাৰ পৰিচয়টো দিব নমস্কাৰ নমস্কাৰ মোৰ নাম শ্ৰী পাৰ্থপতি মেও আৰু বাকী আপোনাৰ সদায় মই ফেচবুকত দেখি আহিছিলোঁ আপোনালোকে হয়তো পাহৰিছেনে বা মনত আছে নাজানো দাদাই এটা 15 ফুটীয়া পেপাৰ বনাইছিলে আৰু এই ফেচবুকত ভাইৰেল হৈছিলে তো গতিকে দাদাৰ লগত আজি বহুত কথা পাতিম বহুত নজনা কথাও আজি জানিবলৈ চেষ্টা কৰিম আৰু বহুত বাদ্যযন্ত্ৰ দেখিছে আপোনালোকে এয়া মোৰ বেকগ্ৰাউণ্ডত আছে এয়া আৰু এইটোৱে হ'ল পেপাৰ ভাগি এয়া ধুনীয়াকৈ দেখিছে পেপাৰটো এয়া এটা আপোনাৰ 15 ফুট আছে ন 15 ফুট এইটো বিষয়েও জানি দাদাই ক'ব ধুনীয়াকৈ বজাই দিব ইয়াত এনেই টোটেল বাঁহী কিমানমান আছে ইয়াত ইয়াত প্ৰায় 3000 মান বাঁহী আছে ইয়াতে আচ্ছা আৰু আপোনালোকে এইবোৰ দেখিছে এইবোৰ আমাৰ মাটিৰ ফুতুলি হয় হয় ফুতুলিবোৰ প্ৰায় হেৰাই গৈছিলে হয় এইবোৰ আমাৰ গৰখীয়া বাদ্য বুলি কোৱা হয় বিহুত আমাৰ বজোৱা হয় আৰু ডম্বৰু আছে এইখিনি বাঁহী মানে বিভিন্ন স্কেলৰ বাঁহী আছে আৰু লগতে এইখিনি নাৰিকলৰ টুকুৰাৰ পৰা বনাইছোঁ এইটো নাৰিকলৰ টুকুৰা ইয়াতে এইটো বনোৱা হৈছে একটাৰা আৰু এইটো আমাৰ হেৰাই গৈছিলে ডগৰ হয় আৰু এইটো বাঁহৰ ফুতুলি আৰু লগতে এইখিনি গগনা ভৰাৰ মানে আমি কভাৰ বনাইছোঁ এইটো গগনাৰ কাৰণে আৰু এইটো কোৱা হয় জেংটং এইটো কোৱা হয় জেংটং আৰু এইটা এইটো হৈছে ৰগৈদাং এইবোৰ এটা বিভিন্ন বাদ্য এইবোৰ বাদ্য হেৰাই গৈছিলে আমাৰ আৰু এইটো কেনেকৈ বজোৱা হয় এইটো এইটো আচলতে মাৰিটি বজোৱা হয় আমাৰ এইটো আজিলৈকে দেখা নাই ব্যৱহাৰ কৰা হয় আৰু ইয়াৰ লগতে এইটো আছে আমাৰ ৰগৈদাং ৰগৈদাংটো আচলতে আমাৰ বিভিন্ন ধৰণৰ লোকগীতত এনেকৈ বজোৱা হয় এইখিনি টকা হয় 7 টকা বুলি কোৱা হয় আৰু লগতে এইখিনি নেগেৰা আমাৰ আচলতে নেগেৰা আমি দিহা নামত বিশেষকৈ ব্যৱহাৰ কৰোঁ আৰু এইখিনি দুটুৰা টুকাৰী আৰু এইখিনি পেপাৰ আচলতে আধা বনোৱা হৈ আছে সম্পূৰ্ণ বনোৱা হোৱা নাই আৰু এইফালে সম্পূৰ্ণ বনোৱা আছে আৰু এইখিনি কাকৈ ফুৰি নাচনীসকলৰ বাবে কাকৈ ফুৰি নিৰ্মাণ কৰি আছোঁ আৰু এইফালে বাঁহীখিনি আছেই আৰু এইফালে আছে এইবোৰ সম্পৰ্কে বাঁহী আৰু এইটো হৈছে বৰটকা এইটো মাটি ৰঙা বুলি কোৱা হয় এইটো আৰু ডাঙৰ বৰটকা আৰু এইফালে বনাইছোঁ এইখিনি কাকৈ এইখিনি কমপ্লিট হোৱাকৈ নাই আৰু অঁ এইখিনি মানে অলপ ৰং চং কৰিবলৈ আছে বনাই আছোঁ নিৰ্মাণ কৰি আছোঁ আৰু এইফালে এয়া টকা এইখিনি গোটেইখিনি চব টকাই ন আৰু ইয়াৰ নামঘৰ পবিত্ৰ নামঘৰত আমাৰ বজোৱা হয় ডবা আৰু এইফালে ঢোল আছে আৰু এই বাঁহৰ পেপাৰো আছে আচলতে ৰেইনি ষ্ট্ৰিক বুলি কোৱা হয় ই এটা বৰষুণৰ টাইপৰ এটা শব্দ দিয়ে আৰু ইয়াক এনেকৈ লঘা কৰিলে বৰষুণ টাইপৰ পানী দাবাৰী ওলাই গৈ থাকে সেইকাৰণে ইয়াক বৰষুণৰ এটা আচলতে শব্দ দিয়াৰ কাৰণে ৰেইনিষ্টিক বুলি কোৱা হয় প্ৰায় আমি ভাওনাৰ ওপৰত ব্যৱহাৰ কৰিব পাৰোঁ এনেকুৱা আৰু এনেই বাদ্য আছে এইবোৰ হৈছে আনন্দ লহৰী আজি আচলতে আজিৰ প্ৰজন্মই বহুতে চিনি নাপায় আনন্দ লহৰীটো এইটো আচলতে এনেকুৱা ধৰণৰ বজোৱা হয় জাতিলাও খোলা নহয় জানো জাতিলাও খোলাৰ পৰা নিৰ্মাণ কৰা আচ্ছা বন্ধুসকল দেখিছেনে আৰু আৰু এটা কথা সুধো আপুনি নাজানে কি একচুৱেলি প্ৰায় সকলোখিনি নাজানো জানো বুলি ক'লে ভুল হ'ব আমি চেষ্টা কৰিছোঁ যিমান পাৰোঁ আমাৰ বাদ্যবোৰ নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছোঁ বজাবলৈ চেষ্টা কৰিছোঁ আৰু যিমান পাৰোঁ আচলতে ৰাইজক শিকাবলৈও চেষ্টা কৰি আছোঁ আচ্ছা এই বাঁহীটো এনেই কিমান দীঘল আছে এইটো এইটো 16 ফুট দীঘল 16 ফুট দীঘল ন হয় একেজনে মানে একে মুহূৰ্ততে আচলতে 6 জন মানুহে বজাব পাৰে এটা বাঁহী আচ্ছা 6 জন মানুহে বজাব পাৰে ন আৰু এটা কথা সুধো বুজোৱাৰ আগতে এইটো বনাওঁতে কিমান দিন লাগিছিলে দুটা দিনত এইটো আচলতে সম্পূৰ্ণ কৰিব দুদিন লাগিছে ন আচ্ছা ঠিক আছে আৰু আপুনি ক'ৰবাত
শিকিছিলে না আপনি কত শিকা হয় আমি বাইদ্যযন্ত্রবোৰ আসলে নির্মাণ কৰিবলৈ কত মই নহয় শিকা নাই আৰু বহুতো আসলে ভুল ভুল কৰি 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 আসলে এটা পৰ্যায়ত পাইছোগে আৰু সেই ভুলৰ মাজৰে আসলে আজি শুদ্ধৰ পথটো বিচাৰি পাইছো আৰু এই পথটো আসলে জীৱিকা হিচাপে লৈছো গগনা কিমান মাছ আহি আছে টোটেল 500 মান আছে গুটে 500 মাছ সব মিলাই এটাটো আছে ন অনুকল এটোৱে হল 15 ফুটিয়া পেপাটো সম্পূর্ণ দেখোন আৰু বনুসকল এতিয়া ইয়া দেখিছে বেকগ্ৰাউণ্ডত আৰু পেপাৰটো বজাব এতিয়া আচ্ছা এনেকুৱা পেপা আৰু আন এজন ব্যক্তিয়ে বনাইছে নে আজিলৈকে গম পোৱা নাই বাঁহৰ জুৰিয়া পেপা আজিলৈকে তেনেকুৱা ধৰণৰ বনোৱা নাই কোনো এইটো নিজৰ একক প্ৰচেষ্টাৰ আচলতে বনাইছোঁ আৰু আমিও আজিলৈকে ক'তো দেখাও নাই শুনাও নাই কিন্তু প্ৰথম আজি দেখিছোঁ আৰু যোৰহাটৰ হিচাপে আমি সঁচাকৈ গৌৰৱ ফিল কৰোঁ যে ইমান এটা ধুনীয়া চক প্ৰথম এইটো নতুন কনচেপ্ট একচুৱেলি কোনেও বনাবলৈ সাহসো কোৱা নাই আৰু আপোনালোকে দেখিছে নেকি এনেকুৱা পেপাৰ বেলেগত ক'ৰবাত বনোৱা আপোনালোকে কমেণ্ট কৰিব কেনেকুৱা পাইছে জনাব আৰু লগতে এইটো চক টোটেল 15 ফুটীয়া হয় পেপাৰটো আৰু জুৰীয়া পেপাৰ একচুৱেলি এইটো আৰু বন্ধুসকল এতিয়া অকণমান চেষ্টা এটা কৰিম এনেই বজাই চাবলৈ বজাব নাজানো ভুল হয় আপোনালোকৰ বাবে চেষ্টা এটা কৰি চাম এতিয়ালৈকে আপুনি বাঁহী কিমান বিক্ৰী কৰা হ'ল এতিয়ালৈকে হয় আচলতে হিচাপটো ঘপককৈ এনেকৈ দি দিবলৈ দিগদাৰ হয় তথাপিও লাখৰো অধিক আচলতে বাঁহী বিক্ৰী কৰিলোঁ ইমান বৰ আচলতে বিলাবলৈ চেষ্টা কৰিছোঁ সুদূৰ আমেৰিকা পৰ্যন্ত মই বাঁহী গোৱা পৰ্যন্ত ঢোল আপোনাৰ বাঁহী গৈ মানে আমেৰিকা পালে হয় পালেগৈ হয় আৰু আমাৰ ফালৰ পৰা সদায় আশীৰ্বাদ আছে আৰু ছাপৰ্ট আছে সদায় আপুনি এইদৰে আগুৱাই যাওক নতুন নতুন বস্তু অদ্ভুত টাইপৰ বাদ্যযন্ত্ৰ আপুনি সৃষ্টি কৰি যাওক আৰু যোৰহাটৰ বাবে এটা আপুনি গৌৰৱ হয় আপুনি আৰু আপুনি এইদৰে সদায় আগুৱাই যাওক আপুনি আমাৰ ফালৰ পৰা সদায় আশীৰ্বাদ আছে আৰু যদি কোনোবাই উঠি অহা নৱপ্ৰজন্মই যদি আপোনাৰ ওচৰত শিকিব বিচাৰে তেতিয়াহ'লে কেনেকৈ কণ্টেক্ট কৰিব লাগিব আৰু ধৰি লওক আপোনাৰ এইখন জেগাখন এড্ৰেছটো কি বুলি কয় এইখন যোৰহাটৰ তৰাজান সোণাৰীগাঁও বুলি কয় তৰাজান সোণাৰীগাঁও 2 নং পথ আৰু ইয়াতে প্ৰতি দেওবাৰে আমাৰ লোকবাদ্যসমূহৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় সময় অনুযায়ী আচলতে গ্ৰুপ এ বি চি কৰি এনেকৈ আমাৰ শিকোৱাৰ ইয়াত ব্যৱস্থা কৰা হৈছে আৰু তেওঁলোকে আহি ইয়ালৈ আহিলে সোণাৰীগাঁৱৰ লগত আহি পেলাই অলপ ভিতৰলৈ সোমাই আহিলে বিভিন্ন ঠাইত আচলতে বেনাৰ পষ্টাৰ মাৰি থোৱা আছে তেওঁলোকে সহজতে আমাৰ ঘৰৰ লাভ পাৰিব আৰু ঘৰতে এই স্কুলখন আছে বন্ধুসকল মই ডেছক্ৰিপশ্যনত দাদাৰ নম্বৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰিব তাৰ ভিতৰত কিবা আপোনালোকে যদি শিকিব বিচাৰিছে বা কিনিবলৈও বিচাৰিছে তেনেহ'লে দাদাক কণ্টেক্ট কৰিব আৰু এইফালে এতিয়া এয়া দাদা বজাব এয়া ডাঙৰ টকা এইটো কেইফুটীয়া আছে এইটো কিমান ফুট আছে হিচাপ কৰা নাই 5 ফুটমান হ'ব চাগে মানে মহিলাসকলে এইটো বজায় বৰ টকা জেংঘু প্ৰায় ব্যৱহাৰ কৰে মহিলাসকলৰ বাদ্য বুলি ক'ব পাৰি হয় হয় অকণমান বজাই দিব দাদাই চাওক এইটো ডগৰ হয় এটা কাঠৰ টুকুৰাত আচলতে ছাগলীৰ চামৰা লগাইছো ছাগলীৰ চামৰা লগাই পেলাই এই বাদ্যটো আচলতে হেৰাই গৈছিলে প্ৰায় যিহেতু আমি কৈ থাকো ঢোলে ডগৰে ঢোলে ডগৰে ঢোলটো আচলতে আমি সকলোৱে চিনি পাওঁ ডগৰটো প্ৰায় হেৰাই গৈছে ডগৰটো হেৰাই গৈছে আচলতে আমাৰ লোকগীত বা এনেকুৱা ধৰণৰ বস্তু বজোৱা হয়
বাহিমাত শুনিলে একদম মানে দেহ প্রাণ একদম মানে পুরা ভাল লাগি যায় আর সচাকে বাহিমা তো এটা কিবা আছে ন যেমন বাদ্যযন্ত্রের ভিতর বাহিমাত তো শুনিলে মানে মাইন্ড তো ফ্রেশ হয়ে যাবে মানে পজিটিভ এনার্জি এটা পোয়া যায় হয় মানে বাহির যে সুর বাহিটো আমি শ্রীকৃষ্ণের বাহি আর বাহির একটা ওয়ার্ল্ড মিউজিক ইনস্ট্রুমেন্ট আসলে বাহির দেশের কোনো এজন ব্যক্তিও যদি বাহিটো বজায় তখন সেই মিউজিকটাও আসলে আমাকে আকর্ষণ করবো আমার বাদ্যযন্ত্র বাহির সুরটি আসলে তেন বাহি আসলে সকলকে মতলিয়া করে বিলীন করে অনুসক দেখিলে ভিডিওটি ইমানেই আসলে পাও চালো দবাও বজালো দাদাইও বজালে ময়ো বজালো ধুনকে সকলব আজ চা চিনাকি করবাই দিল আর হয়তো বহুত কথা আজি গম পালে আপনাদের বহু নজনা কথাও জানিলে মতো জানিলোয় বারো বহুত নজনা আজি বাদ্যযন্ত্র আজি দেখবলে পালো আর শুবলেও পালো আশা করো আপনাদের ভিডিওটি চাই ভাল পালে যদি ভাল পালে একটা লাইক করব কমেন্ট করব আর যদি মো চ্যানেলে নতুন কে আছে সাবস্ক্রাইব করে দিব ইয়ারও একটা চ্যানেল আছে ধুনকে চাব ডেসক্রিপশনের লিঙ্ক দিয়ে দিম আর দাদাকেও সাপোর্ট করব কৃষ্ণ